नहीं लगा है। मैं लगाचु भैया सासी आहो ए साकी कोन को मेहंदी लगाए नफसे आहा नहीं तो लगाए ডলি পাই না আপনি দেখছেন নহয় কিতাব খন কিতাব লাই রঙা বেগটো সোমাই দিছো কি কয় আর এটা যে বুক আছিল বুকখান তাত নহয় বুকখান ওলোৱা নহয় সেই কি ওপৰতে নানি ফুল ইমান তুমি নাহিব নেকি তুমি তো লগত যাব লগত গেলে ভেজাল নাই ডাইরে গুচি যাম ইমান দুহেজাৰ দিম শুনো খানা যা নানি চলে
sila sila sila